সাবধান। আপনার ঘরত নিয়োজিত হয়ে আছে নাকি শিশু শ্রমিক? যদি আপনার ঘর অথবা ব্যবসায়িক প্রতিষ্ঠানত শিশু শ্রমিক নিয়োজিত হয়ে আছে, তেন্তে আপনার আহি আছে বিপদ। বাল্য বিবাহৰ বিৰুদ্ধে চলা অভিযানৰ পিছত এইবাৰ শিশু শ্ৰমিকৰ বিৰুদ্ধে চলিব অভিযান। সমগ্র রাজ্যজুড়ি চলিবলগীয়া এই অভিযানৰ পাইলট প্রজেক্ট রূপে আৰম্ভ হব অভিযানৰ কাম কাজ কামৰূপ মহানগৰ জিলাৰ পৰাই। শিশু শ্ৰমিক আইনৰ অধীনত আপোনাৰ হব কঠোৰ শাস্তি। আপোনাক কঠোৰ শাস্তি বিহিবলৈ ইতিমধ্যে সাজু হৈছে ৰাজ্যৰ শ্ৰম বিভাগ। আমাৰ কমিশনাৰৰ ফালৰ পৰা এইখিনি এটা ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আমাৰ চাইল্ড লেবাৰ ফ্ৰী জ'নৰ কাৰণে আমাৰ কনচেপ্ট এটা ধাৰ্য কৰা হৈছিলে। ভায়লেশ্যন হ'লে পেনাল্টি আছে, আপ টু 50,000 ফাইন আছে, তাৰপিছত আপ টু 2 মান্থ জেইলো আছে। ৰিপিটেড অফেণ্ডাৰ্ছৰ কাৰণে আপোনাৰ 3 ইয়াৰ্ছ আপ টু 3 ইয়াৰ্ছ জেইলো হ'ব, এনেকুৱা আছে। তাৰপিছত পেৰেণ্টছৰ কাৰণেও ফাইন আছে, যদি পেৰেণ্টছে বাৰে বাৰে আপোনাৰ চাইল্ড লেবাৰ মানে কামত লগাই থাকে। 2023 চনৰ ভিতৰত সমগ্ৰ ৰাজ্যত শিশু শ্ৰমিক নিৰ্মূলৰ লক্ষ্য শ্ৰম বিভাগৰ। শিশু শ্ৰমিক বন্ধ কৰাৰ লক্ষ্যৰে শ্ৰম বিভাগে প্ৰস্তুত কৰিছে এক নিৰ্দিষ্ট ৰোডমেপ, য'ত আৰক্ষী, মহিলা আৰু শিশু, শিক্ষা, খাদ্য আৰু অসামৰিক যোগান বিভাগকে ধৰি NGOয়ে প্ৰস্তুত কৰিছে এইসমূহ নীতি নিৰ্দেশনা। নিৰ্দেশনা অনুসৰি প্ৰথমে কামৰূপ মহানগৰ জিলাক চাইল্ড লেবাৰ ফ্ৰী জ'ন ৰূপে ঘোষণা। আৰক্ষী থাকিব, আপোনাৰ ওমেন এণ্ড চাইল্ড ডিপাৰ্টমেণ্ট থাকিব, তাৰপিছত NGOছবোৰ থাকিব, এডুকেশ্যন ডিপাৰ্টমেণ্ট থাকিব, যিহেতু এডুকেশ্যন ইজ ওৱান অফ দ্য ইম্পৰ্টেণ্ট ফেক্টৰ্ছ। তাৰপিছত আপোনাৰ আমাৰ ডিপাৰ্টমেণ্টো আছেই। তাৰপিছত আপোনাৰ আৰু ষ্টেক হোল্ডাৰ্ছ, আমি ফুড এণ্ড চিভিল ছাপ্লাইজ আমি ৰাখিব পাৰোঁ। সমাজৰ সম্ভ্ৰান্ত, প্ৰভাৱশালী, যি লোকৰ ঘৰতে নহওক কিয়, প্ৰতিটো পৰিয়াল তথা ব্যৱসায়িক প্ৰতিষ্ঠানত 5টাকৈ বিভাগে একেলগে চলাব অভিযান। ইয়াৰ বাবে ইতিমধ্যেই অভিযুক্ত পৰিয়াল তথা ব্যৱসায়িক প্ৰতিষ্ঠানৰ তালিকা সংগ্ৰহ কৰিছে শ্ৰম বিভাগে। এতিয়া মানে ফৰ্মুলেশ্যন ষ্টেজত আছে। ৰিহেবিলিটেশ্যন এটা ইম্পৰ্টেণ্ট এছপেক্ট হয়, মানে অকল ৰেস্কিউ কৰিলে নহ'ব, ল'ৰা ছোৱালীক পঢ়োৱা, খোৱা, ফেমিলিটোৰ কণ্ডিশ্যন, ইকনমিক কণ্ডিশ্যনটো ভাল কৰাৰ কাৰণে আমাৰ প্ৰচেষ্টা চলোৱা হ'ব, যেন আকৌ ল'ৰাটো বা ছোৱালীজনী যেন আকৌ যেন চাইল্ড লেবাৰ যেন নহয়। ইপিনে উদ্ধাৰ কৰা শিশু অথবা কিশোৰ কিশোৰীসকল যাতে শিক্ষা তথা পুনৰ সংস্থাপনৰ পৰা বঞ্চিত নহয়, তাৰ বাবে শ্ৰম বিভাগে লৈছে বিশেষ পদক্ষেপ। শিশু শ্ৰমিক উদ্ধাৰ কৰাই শেষ কথা নহয়। পিছে উদ্ধাৰকৃত শিশুসকলক পঢ়া শুনাৰ পৰা আৰম্ভ কৰি পুনৰ সংস্থাপনলৈকে সকলোখিনি ব্যৱস্থাৰ পদক্ষেপ ল'ব এই অভিযানকাৰী দলে। অক্টোবৰৰ পৰা আৰম্ভ হ'বলগীয়া অভিযানত উদ্ধাৰকৃত শিশু আৰু কিশোৰ কিশোৰীসকল যাতে পুনৰ একে কামলৈ উভতি যাব নোৱাৰে, তাৰ বাবে বিশেষ পদক্ষেপ লোৱা বুলি মন্তব্য কামৰূপ মহানগৰ জিলাৰ সহকাৰী শ্ৰম আয়ুক্তৰ। কেমেৰা পাৰ্চন প্ৰভা সিঙৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।